এক হৈছিল সেউজীয়া পাহাৰবোৰ, এক হৈছিল স্ৰোতস্বিনী নদীবোৰ। মূৰ দাঙি সাগৰখনে কৈছিল ময়ো আছো। এটা কলম সাজিছিল হেঙুল হাইতাল আৰু তাৰ হাতত তুলি দিছিল। সি গাঁঠিছিল শব্দৰ মালা, বুকুৰ সেউজীয়াৰে বুটা বচা। এদিন এজাক তৰা নামি আহিছিল। তাৰ দুচকুত তৰিছিল বালিমাহী সপোনৰ দেওদীয়া তামিঘৰা। দুচকুত বাজিছিল তাৰ গান আৰু গান, শব্দৰ গান। অদূৰত শুভ্ৰ শিৰেৰে কাঞ্চনজংঘাৰ আবাহনী, সেই গীত শুনিছিল সি। শব্দই ব্ৰহ্ম, ব্ৰহ্মই শব্দ, সন্তানতই শব্দৰেই। ব্ৰহ্মৰ জানো আদি আছে, আছে অন্ত? শব্দৰ জানো আদি আছে, আছে অন্ত? শব্দৰ সন্তানৰ আদি অন্ত ক'ত? অতীত হ'ব পাৰে জানো শব্দৰ সন্তান? শব্দৰ সন্তান দিনে দিনে, যুগে যুগে, সদায়ে বৰ্তমান।